আমার সকলোরে পরিচিত এজন অভিনেতা বর্তমান শয্যাগত অবস্থাত আছে আৰু আপোনালোকে যিমানখিনি নমস্কার বন্ধু বান্ধবী সকল, কি খবর? আশা করো সকলো ভালে কুশলে আছে আৰু সকলো ভালে কুশলে থকাটোৱে কামনা করো। এতিয়া একদম ওপৰৰ পৰা ভিডিওটো আৰম্ভ কৰিছো আৰু দেই কল্পনা দেখো ডেইলি ব্লগছৰ নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু চাওক, এতিয়া একদম ওপৰৰ পৰা আৰম্ভ কৰিছো ভিডিওটো, দেখিছেনে? এখন হ'ল আমাৰ, সুন্দৰকৈ আপোনালোকক দেখাই দিছোঁ। এখন চাওক, LP স্কুল ওপৰৰ পৰা ধুনীয়াকৈ দেখে আৰু ইমান ধুনীয়াকৈ ফুল ফুলি আছে, দেখিছেনে? আমাৰ ফিল্ডত, স্কুলৰ ফিল্ডত এয়া চাওক। আৰু এইফালে আমাৰ নাট্যচূড়াটো ওলাই আছে, এইফালে আমাৰ ৰাস্তাটো, এয়া সকলোখিনি আপোনালোকক দেখাইছোঁ। এয়া আমাৰ তললৈ চাওক, দেখিছেনে? এয়া চাওক, আজি মানে একদম কি বুলি ক'ম, যিকেইটা আম লাগিছিলে বান্দৰে শেষ কৰিলে আৰু লেচু কেইটামান আছিলে, 10টামান আছিলে আৰু, গোটেইখিনি খালে এতিয়া বান্দৰে। আৰু এইফালে আপোনালোকক দেখাবলৈ লৈছোঁ সুন্দৰকৈ ইয়াৰ পৰিৱেশটো চাওক। আৰু এতিয়া আহিলোঁ ওপৰলৈ এটা কথাৰ কাৰণেই, মানে মাইনাহঁত যিহেতুকে কালি গৈছে এফালে, আৰু ক'ত গৈছে আপোনালোকে সিহঁতৰ ভিডিঅ'বিলাক চালে গম পাব। আৰু এতিয়া মই আহিলোঁ, মাইনাই মানে কাপোৰ কানি ধুই একদম এইবিলাক খালী কৰি দিলে, দেখিছে? চব ধুই থৈ গৈছিলে আৰু এতিয়া সুন্দৰকৈ এইবিলাক চব জাপিলোঁ, এইবিলাক ধুনীয়াকৈ জাপিলোঁ এইবিলাক সকলোখিনি। আৰু এই ব্লেংকেট ধুই থৈ গৈছিলে, এয়া বিছনা চাদৰ, দেখিছে? এইখিনি গোটেইখিনি জাপি এতিয়া ভিতৰলৈ লৈ যাওঁ, তাৰপিছত আপোনালোকক দেখাম। এইফালে আমাৰ এয়া ভনহঁতৰ ঘৰটো, দেখিছেনে? মই যেন যাওঁ এয়া ভনৰ ঘৰ ওচৰতে, এয়া এয়া কাপোৰখিনি থৈ এতিয়া ধুনীয়াকৈ একদম গা পা ধুই আকৌ আপোনালোকক লগ পাই আছোঁ চাই। আৰু এতিয়া কাপোৰ কানি সামৰি আহিলোঁ, আহি পেলাই এতিয়া আপোনালোকক এটা বস্তু দেখাবলৈ লৈছোঁ, কাৰণ এইকেইদিন মই আম হওক জলকীয়া হওক, আম তাৰপাছতে হ'ল ভোট জলকীয়া, গাজ টেঙা, আদা সকলোৰে আচাৰ বনাইছোঁ, দেখিছেনে? এইটো বাৰু একদম মোৰ পুৰণা গোলনেমু দেই, এইটো পুৰণা গোলনেমু, দেখিছেনে? বহুত বছৰ হ'ল। আৰু এয়া এতিয়া ইয়াত আকৌ এটা নতুনকৈ সুমুৱাই দিছোঁ। আৰু আপোনালোকেও তেনেকুৱা কৰেনে, আগৰ যিসমূহ গোলনেমু থাকে তাতে আপোনালোকে নতুনকৈ যদি আকৌ এইটো বছৰৰ আৰু তেনেকৈ এটা দুটা তেনেকৈ দি দিব পাৰে, আৰু মই তেনেকৈ ইয়াত দি দিছোঁ। চাওক ভিতৰটো, চাওক কি সুন্দৰ হৈ আছে। আৰু পেটৰ অসুখত বহুতেই উত্তম হয়, মানে বিশেষকৈ যাৰ পেট খামোচনি মাৰি ডিচেণ্টেৰি হয় তেখেতসকলৰ। আৰু এইটো মুখৰ পানী পৰি গৈছে দেই, এইটো একদম অকল, দেখিছেনে? এয়া ডাঙৰ ডাঙৰ ভোট জলকীয়া দি পেলাই গোটেইটো, এয়া ভোট জলকীয়া আৰু তাতে 2 এপিচ আমটেঙা আৰু বগৰী দি দিছোঁ। এয়া চাওক বগৰী গুটিটো, দেখিছেনে? দিছোঁ। আৰু এইটো হৈছে শুকান মাছৰ, মানে সৰু সৰু মাছৰ চামুচখন বেলেগ এখন আনি পেলাই দেখাম বাৰু আপোনালোকক, সৰু মাছৰ চাটনি সেইটো। তাৰপাছতে এইখিনি, দেখিছেনে? এয়া এয়া একদম পুৰা আমটো মই অলপ বইল কৰি লওঁ দেই, হালধি নিমখ দি পেলাই আমটো অলপ বইল কৰি লওঁ। এয়া আমৰ আচাৰ এই তিনিওটা, এয়া চাওক এই তিনিটা হৈছে একদম আমৰ আচাৰ, দেখিছেনে? এই তিনিটা আমাৰ গছৰ, মানে আপোনালোককো ক'ম বাৰু কাহিনীটো কেনেকৈ পালে, মানে বান্দৰে সৰালে সেইকাৰণে মানে মই আচাৰ বনাই থ'লোঁ। আৰু এইটো হৈছে চাওক, এইটো গাজ টেঙা, এইটো গাজ টেঙা আৰু ভোট জলকীয়া আছে ইয়াত। আৰু এইটো আছে, এয়া চাওক আম দিছোঁ, তাৰপিছতে জলফাই আছে আৰু ভোট জলকীয়া, একদম ভোট জলকীয়াটো একে এটা এটাকৈ দিয়া আছে আপোনালোকক দেখাই দিছোঁ, এইটো দেখিছে? এইটো ভোট জলকীয়া। আৰু যেতিয়া মাথা বিষ হয় মানে মই ভোট জলকীয়া খালে ভাল। আৰু এইটো অকল আদা, আৰু এইটো আদা দিছোঁ। তাৰপিছতে এইটো আছে গাজ টেঙা, দেখিছেনে? এইটো গাজ টেঙা আচাৰ। আৰু এইটো আছে ঔটেঙা, সৰু সৰুকৈ কাটি এইটো ঔটেঙা আচাৰ, এইটো ঔটেঙা আৰু জলকীয়া আছে অলপমান। এয়া চাওক, জলকীয়াটো হ'ল ফিৰিঙি জলকীয়া দেই। তাৰপিছত আৰু এটা আপোনালোকক দেখাবলৈ লৈছোঁ, এইটো অকল ফিৰিঙি জলকীয়া, চাওক এইটো অকল ফিৰিঙি জলকীয়া। আৰু চামুচখন যিহেতুকে ধুমগৈ, এতিয়া একদম লাষ্টত আপোনালোকক দেখিছোঁ, এইটো সৰু মাছৰ আচাৰ, দেখিছেনে? সৰু সৰু এইয়া সৰু সৰু দৰিকণা মাছৰ মই কিনি আনি পেলাই এইটো এনেকৈ, এইটো চাওক কেইটামানহে আছেগৈ আৰু, এয়া সুন্দৰকৈ বনাই থৈছোঁ। মানে এটা কাৰণে এতিয়া এনেকৈ মেলি মেলি থৈছোঁ, কিয় জানানে? হেৰি মানে যিহেতুকে তেল দিছোঁ গৰমে গৰমে, মানে অলপমান গৰম হৈ আছিলে তেলখিনি দিওঁতে, তেলখিনি মানে অকণমান গৰম তেল দিছোঁ যে, সেইকাৰণে এতিয়া ঢাকনকেইটা খুলি থৈছোঁ। আৰু ঠাণ্ডা হ'লে সুন্দৰকৈ এতিয়া মই ঢাকনবিলাক মাৰি দিম, কিন্তু এতিয়া একদম ভালকৈ ঠাণ্ডা হ'বলৈ দিছোঁ। আৰু আপোনালোকেও এনেকৈ ঘৰতে একদম সুন্দৰকৈ আচাৰ বনাই খাব পাৰে। আমাৰ কাকো মানে ঘৰৰ আচাৰহে খায়, কিনা আচাৰ নাখায়, সেইকাৰণে মানে মই এতিয়া সিহঁত নাথাকোঁতে একদম ছাৰপ্ৰাইজ দিম আৰু এয়া আমৰ, ধুনীয়াকৈ বনাই থৈছোঁ। বহুত সময়ৰ পাছত আহিছোঁ আপোনালোকৰ ওচৰলৈ, মানে ৰাতিহে আহিছোঁ, আৰু আচাৰ বনোৱাৰ পাছত মানে একদম মোৰ মনটো বহুত বেয়া লাগিলে, সেইকাৰণে মানে বোলো নাই একদম ৰাতিহে আৰু আপোনালোকৰ লগত মানে কথা বতৰা পাতিম, ৰাতিহে আলোচনা কৰিম, সেইকাৰণে মানে এতিয়া আহিছোঁ আৰু আপোনালোকৰ ওচৰলৈ, মানে ভাত পানী খাই একেবাৰে আজৰি হৈ আহিছোঁ আৰু দেই আপোনালোকৰ ওচৰলৈ। আৰু লগতে এখন কিতাপ পঢ়ি আছোঁ মই, এইখন চাওক,
স্বাস্থ্য রক্ষার চাবিকাঠি এখন পড়ি আছো, আজি শেষ হয়ে যাব আর তারমানে কিতাব পড়াটা আকো আরম্ভ করেছো। মাজতে বহুদিন মানে দেড় মাহমান কিতাব নপঢ়াকে আসলে, এটা আকো পড়িছো বারো কিতাব। এতিয়া বহুতখিনি কথাই আছে পাতিবলগীয়া, কিন্তু সময় সুবিধা আপনাদেরও সময় লাগিব হয় কথাখিনি শুনবলে। এতিয়া প্রথমতে মই যোরহাটৰ এজন লৰাৰ কথা আপোনালোকক কবলৈ ওলাইছো, আর যোরহাটৰ এজন যুবকৰ কথা কবলৈ ওলাইছো। আর সেই যুবকজন বর্তমান এটা জটিল রোগত আক্রান্ত হৈ আছে, আর সবিশেষখিনি আপোনালোকক মই শুনাম বাৰু। আর তেখেত হৈছে, তেখেতে মানে কি বুলি কম, আমাৰ সিনেমা জগততো খোজ দিছিলে রে, তেখেতে আমাৰ সিনেমা জগতত খোজ দিছে। তেখেতৰ যোনটো কাহিনী, সেই কাহিনীটো আমাৰ জুবিন গাৰ্গ কথা কৈছো, আমাৰ সকলোৰে প্ৰিয় মানে গায়ক বুলি কৈছো আৰু, আমাৰ হিয়া ৰামথু জুবিন আছিলে, তাৰপিছত সীমান্ত শেখৰ আছিলে, আৰু তেওঁ যোনসমূহ গীত লিখিছে মই ভালকে আপোনালোকক শুনাম বাৰু। সেই গীত আচুৰ্য বৰপাত্ৰই গাইছিলে, গতিকে সকলোখিনি সাংস্কৃতিক জগতখনৰ সকলোখিনি তেওঁৰ লগতে জড়িত। কিন্তু আজি সেই যোনজন অভিনেতাৰ কথা কবলৈ ওলাইছো, এনেকুৱা এটা পৰিৱেশত আছে, যিটো পৰিৱেশত থকাৰ পাছত, দেখাৰ পিছত আপোনালোকে দেখিলেহে বিশ্বাস কৰিব, মানে এটা মানে এনেকুৱা এটা জীৱন অতিবাহিত কৰিবলৈ তেওঁ এতিয়া মানে এনেকুৱা এটা জীৱন তেওঁ অতিবাহিত কৰিছে, দেখিলে একেবাৰে সঁচা বুকু কঁপি যোৱা দেই। এই সাংস্কৃতিক জগতখনত যোনসকলে খোজ পেলাইছে তেখেতসকলে এটা বিলাসিতা জীৱন বুলিয়ে কৈছো অতিবাহিত কৰা নিচিনা হয়। বিলাসিতা জীৱন মানে বহুত সুন্দৰকে চলি ফিৰি থাকে হয়, বহুত ধুনীয়াকে থাকে, আৰু তাৰ পাছত যেতিয়া হঠাতে এনেকুৱা কিছুমান ৰোগে দেখা দিয়াৰ পাছত তেওঁ যেতিয়া শয্যাশাৰী হয়, তেওঁৰ ওচৰত খবৰ লবলৈ কিন্তু বেলেগ মানুহ কোনো নাযায়। যায় আৰু অকণমান সময়ৰ কাৰণে, তেওঁ সহানুভূতি অকণ দেখায় অকণমান সময়ৰ কাৰণে যায়, কিন্তু ধৰক পা পইচাই হওক, অকণমান সান্ত্বনা এটাই হওক, মেডিচিন এটাই হওক, তেনেকে কিনি দিবলৈ কিন্তু বহুত নাযায় বুলি কৈছো। বহুতে মানে কি হ'ল মইতো ভালে আছো সেইটো চিন্তা কৰে, হ'ল মইতো ভালে আছো, কিন্তু চাওক অকণমান নিজৰ গাটো চিকুটি চাব। যেতিয়া আপুনি কাৰোবাক সহায় কৰি থব, নিশ্চয় আপোনাৰো সেই দুখৰ সময়ত তেখেতে নহ'লেও বেলেগ এজনে, ভগৱানে বেলেগ এজনক হ'লেও পঠিয়াব দেই, বেলেগ এজনক হ'লেও পঠিয়াব। গতিকে সকলোৱে অকণমান হ'লেও সহায় কৰকচোন। মাহেকত যুবকজনক লাগে 4-5 হাজাৰ টকাৰ মেডিচিন, কিন্তু সেইকেইটা গোটাবলৈও সক্ষম নাই। ঘৰৰ মাটি বাৰীটো সকলোখিনি সমস্ত শেষ হলেই, লগতে এতিয়া গেছ জ্বলাবলৈকো মানে যোনটো গেছত ভাত বনাই থাকে সেই গেছৰ চোলাটোলৈকে বেচিছে মাতৃ আৰু পুত্ৰ দুইজনে থাকে। কেনেকুৱা এটা পৰিস্থিতিত বাস কৰিছে আপোনালোককতো দেখাম বুলি কৈছে, দেখাম বাৰু, কিন্তু মোৰ এই কথাকেইটা আপোনালোকক ক'ব লাগিব। গতিকে ময়ো ভাবিছো ময়ো যিমানখিনি পাৰো সহায় কৰিম, আৰু তালৈকে যোৱা কথা ভাবিছো, যদি যাব পাৰো আপোনালোকক দেখাম, নাই কমেও তালৈ যোৱাৰ লগে লগে মই আপোনালোকক কিনো আৰু মিছা কথাটো ক'ম হয়। গাড়ীখনত ধৰক 3500 মান টকা তেল লাগিব দেই, যোৰহাটৰ কথা কৈছো, 3500 মান টকা তেল লাগিব, আৰু তেওঁকো মই কিবা এটা দি থৈ আহিব লাগিব। মিনিমাম 15,000 টকা এটা মোৰ হাতত হলেহে মই তেনেকে ঘপককে এতিয়া যাওঁ বুলি ক'লেও যাব নোৱাৰো, কাৰণ গ'লে কিবা এটা দি থৈ আহিব লাগিব। সেইখিনিকে এতিয়া মিলাই মিলি চাই আছো, যদি মানে ঘৰত কামো লাগি আছে, যদি মই পাৰো যাম, আৰু যদিহে নোৱাৰো মই ইয়াৰ পৰাই গুগল পে'ৰ ব্যৱস্থাটো তেওঁলোকে কৰি দিয়া নাই, যদি তেনেকে কৰি দিলেহেঁতেন মই ইয়াৰ পৰাই তেনেকে কিবা এটা হলেও মই পঠাই দিলোহেঁতেন, অন্তত 2-3 মাহৰ মেডিচিনটোকে তেওঁ খাব পাৰিলেহেঁতেন। মই যিটো দিম বুলি ভাবিছো অন্তত তেওঁ 2 মাহৰ মেডিচিনটোকে খাব পাৰিলেহেঁতেন, সেইটোকে কৈছো, অকণমান সুস্থ হ'ব পাৰিলেহেঁতেন। কি বুলি ক'মনো এতিয়া আপোনালোকক, সকলোৱে আপোনালোকে জানেই হয়, আজি সেই বিলাসিতা জীৱনটো পাৰ কৰাৰ পিছত তেওঁ এতিয়া বিছনাখনত চট ফটাই আছে, অকলে মাতৃৰ অবিহনে তেওঁৰ ওচৰত কোনো নাই, অকল মাতৃয়ে আছে, সকলোখিনি একদম মানে শেষ, বেছি কিনি সকলোখিনি শেষ, আৰু যদিহে মেডিচিন খাব পাৰে তেতিয়া অকণমান অকণমান খোজকাঢ়িব পাৰে, আৰু মেডিচিন নাখালে তেওঁ একখোজো যাব নোৱাৰে। আৰু এটা ব্ৰেড খাই 7 দিনলৈকে থাকে, চাওক এটা ব্ৰেডে 7 দিনলৈকে চলে, গতিকে তেওঁলোকৰ তেখেতসকলৰ ঘৰত এমুঠি অৰ্ণও তেওঁলোকক যোগাৰ দিব পৰা মানুহ নাইকিয়া। গতিকে ইমান দুখৰ বিষয়, মানে মই কি বুলি ক'ম আৰু, আজি বিশ্বাস কৰিব আপোনালোকে, মই মিষ্টাৰে মাছ আনিছিলে, মাছ যেতিয়া ভাজি আছো বাৰে বাৰে চকুৰ আগলৈ সেই তেখেতসকলৰ দৃশ্যসমূহ আহি আছে মোৰ,
বারে বারে তেখেত সকলৰ দৃশ্য সমূহ মোৰ চকুলে আহি আছে। আৰু মই কি কৰিছো, মই দিছো বাৰু আমাৰ কাকুহতকো দি দিছো, তেখেতৰ মানে ভিডিঅটো কাকুহতলৈকো শ্বেয়াৰ কৰিছো, সিহঁতেও যদি কিবা এটা দিব পাৰে তেনেকে দিয়ক। আৰু আমি বাৰু দিয়াটো বেলেগ কথা, আৰু অসমবাসী ৰাইজে দিয়ক তেখেতসকলক, আৰু ওচৰ স্থানীয় যি বিধায়ক আছে তেখেতসকলেও অকণ দৃষ্টিগোচৰ কৰক। ঘৰটো অন্তত থাকিবলৈ এটা ৰুমৰ ব্যৱস্থাটো কৰি দিয়কচোন, এটা ৰুমৰ ব্যৱস্থাটো কৰি পেলাই তেখেতসকলে দুবেলা দুমুঠি যাতে খাব পাৰে বেমাৰী ল'ৰাটোৱে। মাকে এনেকুৱা কষ্ট কৰিছে, এনেকুৱা কষ্ট কৰিছে, মানে কি বুলি ক'ম এতিয়া আপোনালোকক, মোৰ একদম বহুত দুখ লাগিছে দেই। মানুহে যদি মানুহৰ কাৰণেও চিন্তা নকৰে, মানে গৰু গোহালিৰ নিচিনা এটা ঘৰত বাস কৰিছে, মানে এখন বিচনা যেনে তেনে দুজন মানুহ পিঠি শুবলৈকে নাতে, এখন পানী কাপোৰৰ তলত তেওঁলোকে বাস কৰিছে, এখন পানী কাপোৰৰ তলত। গতিকে বহুত হৃদয় বিদাৰক দৃশ্য দেই, বহুত হৃদয় বিদাৰক, মানে মোৰ মনটো একদম মনা নাই। সেয়েহে ভাবিছোঁ আপোনালোকৰ লগতো তেনেকৈ দুআষাৰ কওঁ, আপোনালোকেও সহায় কৰিব দেই, আপোনালোকেও তেনেকৈ অকণমান হ'লেও সহায় কৰিব দেই, আপোনালোকক কৈছোঁ আৰু সেইখিনিকে। গতিকে তেখেতসকলে কিনো কৈছিলে আপোনালোকক সুন্দৰকে ভিডিঅ'টো শুনাইছোঁ, আপোনালোকে শুনকচোন। যোৰহাটৰ 2 নং সোণাৰী গাঁৱত, আৰু এই সোণাৰী গাঁৱত এটা ভাড়াতীয়া পৰিয়ালৰ এখন অতি দুখ লগা ছবি আপোনালোকৰ সন্মুখত উপস্থাপন কৰিবৰ বাবে আগবাঢ়িছো। আৰু এইখিনিতে মই প্ৰথমতে কৈ ল'ব বিচাৰো যে মানুহৰ কিমান বেছি দুখ বেদনা লৈ মানুহ জীয়াই থাকিব পাৰে। মই ছবিখন নেদেখুৱালৈকে আপোনালোকে বুজি নাপাব, আৰু ছবিখন চোৱাৰ পাছত আপোনাৰো বুকু কিন্তু কঁপি উঠিব। মই দৃশ্যাংশ দেখুৱাইছো, বিচনাত এজন 35 বছৰীয়া যুৱক পৰি আছে, 7 মাহ পূৰ্বৰ পৰা তেওঁ এনেধৰণে আছে, নাম জ্ঞানজ্যোতি বৰা, কাষত মাতৃ আছে। আৰু যুৱকজনৰ বিষয়ে সবিশেষ কম, কিন্তু মই ঘৰখনৰ কোঠাটোৰ পৰিৱেশ দেখুৱাই লৈছো। এই যে কাপোৰবোৰ যতে ততে পৰি আছে, এই পিছফালে কাপোৰবোৰ দমাই থোৱা আছে, ইয়াত এই ঠাইসমূহত কৰবাত এটা আলমিৰা আছিল, কৰবাত এটা গডৰেজ আছিল, কিন্তু এই যুৱকজনৰ চিকিৎসাৰ বাবে সকলোবোৰ বিক্ৰী কৰি দিবলগীয়া হ'ল। আৰু নিজৰ যিটো ৰন্ধন প্ৰকৰণৰ বাবে ব্যৱহাৰ কৰা গেছ ষ্ট'ভ, সেই গেছ ষ্ট'ভটো মাতৃয়ে বিক্ৰী কৰি দিবলগীয়া এটা অৱস্থাৰ সূচনা হ'ল। আৰু এতিয়া এনেধৰণে বিচনাত দিন কটাবলগীয়া হৈছে জ্ঞানজ্যোতি। আৰু মই জ্ঞানজ্যোতিক এবাৰ ধ্যানজ্যোতি, ক্ষমা কৰিব, ধ্যানজ্যোতি বৰা, এই ধ্যানজ্যোতি 2013 চনৰ এটা কাহিনী ক'বলৈ আগবাঢ়িছো। ধ্যানজ্যোতিয়ে চিনেমাৰ জগতখনতো ভৰি দিছিল, তেওঁ নিজে কাহিনী লিখিছিল, নিজে চিনেমা কৰিছিল, য'ত জুবিন গাৰ্গেও অভিনয় কৰিছিল, য'ত অংগৰাগ পাপন মহন্তৰ দৰে গায়কেও কণ্ঠ নিগৰাইছিল। আৰু আজি জ্ঞানজ্যোতি এনে অৱস্থা হ'ল। মই অকণমান চমুকৈ কাহিনীটো জানিব বিচাৰিম যে এনেকুৱা এটা পৰিৱেশত এনেদৰে কিয় থাকিবলগীয়া হৈছে, বা আপুনি কেনেধৰণৰ ৰোগত ভুগি আছে? মানে মোৰ পেংক্ৰিয়াছত ষ্ট'ন হ'ল, প্ৰথম গম পোৱা নাছিলোঁ। তাৰপিছত যোৰহাট গৈ থাকোঁ, মানে যোৰহাট মেডিকেল কলেজ গৈ থাকোঁ, তাত দৰৱ দিয়ে, মেডিচিন দিয়ে, মেডিচিনখিনি পেইনটো নকমে। তাৰপিছত ক'লে কি, তুমি হ'লে স্কেন বা আল্ট্ৰাচাউণ্ড MRI কৰিব লাগিব। তাৰপিছত MRI কৰিবলৈও পইচা নাই, তেতিয়া কি কৰিম? তেতিয়া গভৰ্ণমেণ্ট ফাণ্ডিং এটা হিটেন গোস্বামী ছাৰে কৈ পেলাই 10,000 এটা দিলে। দিয়াৰ পাছত সেইটো লৈ পেলাই MRI কৰালোঁ। MRI গম পালোঁ যে বেংকে ডেটিছ হোৱা নাই, গোটেই পেংকেছটোত ষ্ট'ন হৈ গ'ল। মানে কোনো মানে চিক্ৰেট কৰিবলৈ মানে সেইখিনি একো নাইকিয়া, গোটেই পেংকেছটোতে ষ্ট'ন হৈ গ'ল। পেংকেছত ষ্ট'ন হোৱাৰ পাছত মেডিচিন খাব নোৱাৰোঁ, মেডিচিনখিনি দামী থাকে, বহুতে হেল্প কৰে, বাইদেউ এজনীয়ে হেল্প কৰি আছিলে আগতে, কৰিয়ে থাকে, বৰ্ণালী শৰ্মা বুলি কয় গুৱাহাটীৰ বাইদেউ এজনীয়ে হেল্প কৰি থাকে। 7 মাহ নহয়, দৰৱ খাই থাকিলে খোজ কাঢ়িব পাৰোঁ, কিন্তু মানে কি, মই মানে এই আলিমৰ পৰা গুচি আহিব পাৰোঁ, মানে দৰৱ চব খাই থাকিলে। এতিয়া আপুনি আজি কিছু এটা সপ্তাহ বিচনাতে আছে, দৰৱ খাব নোৱাৰাৰ বাবে? বিচনাতে মই যাব নোৱাৰোঁ, মই ওলোৱাই নাই বাহিৰলে। এটা সময়ত আপোনালোকৰ এখন নিজৰ ঘৰ আছিল, নিজৰ ঘৰৰ পৰা গোলাঘাটৰ পৰা আপোনালোক এতিয়া 12 বছৰ ধৰি যোৰহাটত আছে, নহয় জানো? আপুনি চিনেমাৰ জগততো ভৰি দিছিল, আপোনাৰ নিজা কাহিনী আছিল, চিনেমাখন মানে ৰিয়েল ষ্টৰীৰ ওপৰত, বেচিছৰ ওপৰত বনোৱা হৈছিল চিনেমাখন। ভাল পাব নাজানিলো, চিনেমাখন ষ্টৰীটো মই লিখিছিলো, ৰিয়েল ষ্টৰীৰ ওপৰত বনোৱা হৈছিল। তাৰপাছত অভিনয় কৰিছিল আপুনি নিজে? মই লিড ৰোল কৰিছিলো, জুবিন দাও আছিলে, তাৰপাছত আচুৰ্য বৰপাত্ৰ দাই মিউজিক দিছিলে,
তারপর পাপন দায় গাইছিলে, জুবিন দাও গাইছিলে, তারপর দীক্ষু দাও গাইছিলে। এটা সুন্দর পরিবেশের মাজত কিমান বেশি প্রতিভাধর এজন যুবক, তেও সিমানে নয় হোটেল ম্যানেজমেন্টর পাঠ্যক্রম কলিকতার খাম আপনি পড়েছিল নয় জানো? পড়েছিল, সুভাষ বসুত করেছিল, সুভাষ বসু ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট। তারপর ইয়ালে গুছি আহিবলগা হল পাপার বেমার কারণে গোলাঘাট। এইখিনিতে আমার দর্শক সকলক উল্লেখ করব বিচাৰো যে পিতৃর অসুখ হয়েছিল আর চেন্নাইত তেওঁৰ চিকিৎসা চলিছিল আজিৰ পৰা প্ৰায় 15টা বছৰৰ পূৰ্বে, মোৰ যদি ভুল হোৱা নাই, চিকিৎসা চলিছিল। আৰু সেই সময়ত তেওঁলোক গোলাঘাটৰ বাসিন্দা আছিল, তেওঁলোকৰ নিজা এখন ঘৰ আছিল, ব্যৱসায়িক প্ৰতিষ্ঠান আছিল, কিন্তু সুতখুৰে সেই ব্যৱসায়িক প্ৰতিষ্ঠানো তেওঁলোকৰ কাহিললে। এইবোৰ বহু কাহিনী আছে, সেইসমূহ পৰৱৰ্তী সময়ত আমি পৰ্যায়ক্ৰমে আমাৰ দৰ্শকসকলক দেখুৱাই যাম। কিন্তু এই মুহূৰ্তত মই এটা কথাই কওঁ যে এই যি যুৱকজন, এওঁ প্ৰাগজ্যোতিকাৰ দৰে এখন আগশাৰীৰ বিদ্যায়তনিক শিক্ষানুষ্ঠানৰ ছাত্ৰ আছিল, হোটেল মেনেজমেন্ট পাঠ্যক্ৰম কৰিছিল, গোলাঘাটৰ কমাৰ্চ কলেজত তেওঁ পঢ়িছিল। এনেধৰণৰ তেওঁৰ বিষয়ে ক'লে হয়তো শেষ নহ'ব, আৰু শেষত তেওঁৰ চিনেমাৰ জগততো ভৰি দিছিল, কিন্তু হঠাৎ অসুস্থ হৈ পৰিল, সকলো সা সম্পত্তি এফালৰ পৰা নোহোৱা হৈ গ'ল, আৰু আজি ঔষধ খাবলৈও যুৱকজনৰ ওচৰত ধন নাই। এই যিটো কথা, আপুনি এই প্ৰচণ্ড গৰমত এখন ত্ৰিপালৰ তলত এনেধৰণে আমি আছোঁ, আৰু ইয়াতে মাতৃয়ে আৰু তেওঁলোকে আচলতে ভাড়াঘৰৰ মালিকক তেওঁলোকে খাতিৰ কৰি তেওঁলোকে এই কোঠাটোত আছে, কেৱল ইলেক্ট্ৰিচিটিৰ বিলটো দিব পৰাহে ক্ষমতা তেওঁলোকৰ আছে, এনে পৰিৱেশত তেওঁলোক আছে। মাতৃও যথেষ্ট শিক্ষিত চিকিৎসা বিজ্ঞানৰ ছাত্ৰী আছিল বোধহয়, অকণমান কওকচোন আপুনি আপোনাৰ বিষয়ে। মই হেৰি ডিব্ৰুগড় মেডিকেল কলেজত মানে জি এন এম পাছ কৰি তাৰপিছত মই এনেই শিলচৰত পষ্টিং দিলে, তাৰপিছত মংগলদৈত দিলে, য'ত ত' দূৰণিত দি দিয়ে, তাৰপিছত মই বিয়া হ'বলগীয়া হ'ল, বিয়া হ'লত কনচাবলি আৰু তাৰপিছত তেতিয়া মই একেবাৰে যাব নোৱাৰো। গোলাঘাটত দিছিলে, তাৰপিছত গোলাঘাটত দিয়াৰ পাছতো মই মানে এমাহ এবছৰমান গ'লো। ল'ৰা যে ইমান দিন পঢ়ি আছে, আপুনি কৈছিলে যে আপোনাৰ গেছ ষ্ট'ভটো এতিয়া কি কয়, নিজৰ যদি পুঁজিয়ে নাই তেতিয়া কিবা এটা বাচিব, বাচক কি জানে তেনে, মই যেনে তেনে ফিল কৰিছিলো। কি কি বিক্ৰী কৰিবলগীয়া হ'ল আপুনি? এইবোৰ ঢেৰ যি টি ভাল ভাল বছৰ, সোণৰ চোণৰ বছৰ মই চব বিকিলো। তথাপিও ঘৰৰ কাপোৰ ধোৱা গণ্ডগোল বিকিলো। কি কি বিক্ৰী কৰিছিল? এই গোটেই চৰে বিক্ৰী দিলো মই। আপুনি কথাখিনি ক'বলৈ দুখ পাইছে মনত, ক'ব লাগেও কিবা লাগে, এই কাৰণে আপোনাৰ লগত কথাখিনি পাতিছো। আপোনাক দুখ দিবলৈ একেবাৰে বিচৰা নাই, কিন্তু বিশ্বাস কৰো নিজৰ যে বেয়া দিন যেতিয়া মানুহৰ আহিছে আৰু ভাল দিনো আহিবই। আপোনালোকৰ সেই সম্পত্তি কোনোবাই কাঢ়ি ল'লে সেই কথাবোৰ আমি পিছত পাতিম, কিন্তু সদ্যহতে আপুনি বিচাৰে যে আপোনাৰ ল'ৰাটো সুস্থ হওক, ল'ৰাটো সুস্থ হোৱাটোৱে বিচাৰোঁ, যাকে তাকে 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 পইচা আছে যা মানে কৰোঁ আৰু বিচাৰোঁ, যাকে নম্বৰ পাওঁ তাকে কওঁ। যেতিয়া সি কাম কৰিব নোৱাৰোতে খামেই নে তাৰ দৰৱ হম, ডক্টৰ গুলিকে নিম নে গুৱাহাটীলৈকে নে ডিব্ৰুগড়লৈকে নিলে, তাৰ লগৰ ল'ৰা প্ৰাগজ্যোতিকা সিহঁতে 10-15 হাজাৰ টকা খৰচা কৰিছে। তাৰপিছত তাৰপাছত আকৌ সেই বৰ্ণালী বৰ্ণালী শৰ্মাই গুৱাহাটী, তেওঁ মানে তাক ট্ৰিটমেণ্টৰ দৰৱৰ পইচা পঠাই থাকে, দৰৱ দিয়ে যাকে তাকে, আকৌ 300-300 মান দি দিয়ে, কেনেকৈ হ'লে পাম আৰু, দুবাৰ দিলেহে এটা দৰৱ পাম। এতিয়া আপুনি কেনেকে চলে, ল'ৰা বিচনাত আপুনি ল'ৰাক এৰিবও নোৱাৰে, ভগৱান জানা কি খাইছো, চাউলে মতিটো ৰান্ধিব লাগে, সেইটোৱে আপুনি নাথাকিলে মই কি বনাম, একো হেৰি নকৰি কৈ তুমি কিবা খোৱা, মই বোলো ৰ মই ব্ৰেড এটা চাওঁ, তেতিয়া কিবা এটা খাওঁ আৰু। কিমান নিশা গৈছে এনেকে ব্ৰেড এটা খাই? এইকেইদিন তেনেকে আছো 7 দিনমান, এনে পায় নহয় লগৰ ল'ৰাই দি দিয়ে, কেতিয়াবা বৰ্ণালীও দি দিয়ে, তেতিয়া মানে তেনেকে দৰৱো আনি, দৰৱটো মানে দুবাৰ পইচা দিলে এটা দৰৱ আনিব পাৰে, তাই বহুত চালে, ৰেচন পৰ্যন্ত দিয়ে কেতিয়াবা, সদায়তো নোৱাৰিব, তেওঁ থাকে গুৱাহাটীত, তেওঁ তাৰপা এনেকে ইটা কিনি ল'ব, আকৌ যেতিয়া যোৰহাটলে আহে গোলাঘাটৰ পৰা গুচি আহিল,
প্রথম অবস্থাতে ঠিকই আছে, ঠিকই আছে মানে কামলে কামল যোগাদিয়ে গুছিয়ে ফিরে আসলো, পিছত পাই গেল। তারপর বোধাফোনলে আহিলে এইটো সিটো এইটো কোম্পানিত কাম করেছিল। মই প্রতিবেদনের আরম্ভণিতে কৈছিল যে ইয়াতকৈ আৰু হয়তো মানুহৰ দুখ যে থাকে সেই কথাটো কিন্তু মই উপলব্ধি কৰিব হয়তো পাৰিম নে নোৱাৰিম নাজানো। বিগত এটা সপ্তাহে এটা ব্ৰেক খাই মাতৃয়ে নিশাটো কটাইছে বিছনা এখন, মই যত বহি আছো এইখনেই বিছনা, মোৰ পিছফালে এয়া পুত্ৰ, কাষত মাতৃ, আৰু এনেধৰণে এখন ডেৰ ফুটীয়া দুফুটীয়া বিছনাত তেওঁলোকে দিন কটাইছে। আৰু এই প্ৰতিবেদন যুগুতোৱাৰ আমাৰ এটাই লক্ষ্য, এটাই উদ্দেশ্য যে ৰাজ্য চৰকাৰৰ ফালৰ পৰাই হওক, যোৰহাটৰ বিধায়কগৰাকী হওক, এওঁলোকক কিন্তু অকণমান সুদৃষ্টি দিব লাগে। যোৰহাট জিলা প্ৰশাসনলৈও বিশেষভাৱে অনুৰোধ যে পৰিয়ালটোক অকণমান সহায়ৰ হাত আগবঢ়াওক। মই আকৌ এবাৰ তেওঁৰ ওচৰলৈ যাব বিচাৰিম আৰু দেখুৱাম যে এই যি চিকিৎসকৰ যিসকল নথি পত্ৰ এয়া বিচনাতে এনেকে পৰিলেছে, আৰু এটাই কথা যে চিকিৎসকে চাই দিয়ে তেওঁ বেমাৰো ধৰা পৰিছে কিন্তু চিকিৎসাৰ বাবে তেওঁলোকৰ হাতত পৰ্যাপ্ত ধন নাই। এটা এটা দৰৱৰ স্থিতি কিমান দিন যায়? পাঁচদিন। পাঁচদিন কিমান দাম লয়? মাহটোত মুঠতে কিমান মান টকা দৰৱ লাগে? তিনি হাজাৰ চাৰি হাজাৰ মান টকা দৰৱ লাগে। তিনি চাৰি হাজাৰ যদি অপাৰেশ্যনটো যদি নোহোৱালৈকে, অপাৰেশ্যনটো যদি নকৰোঁ ডক্টৰে কৈছে তুমি বাচি নাথাকিবা বোলে, অপাৰেশ্যনটো কৰিবই লাগিব। আহ্বান জনাব নেকি? আহ্বান জনাইছো যে যেনে কিবা এটা যে সহায় কৰে, বহুত বহুত কষ্ট পাইছোঁ, ছেকেণ্ড ছেকেণ্ড মৰি মৰি জীয়াই আছোঁ। আৰু সেই ডিপ্ৰেশ্যনত মোৰ হাই প্ৰেছাৰ অহাৰ পাছত মোৰ বাইপোলাৰ ডিচৰ্ডাৰ হৈ গ'ল, তেজ সোমা হৈ আছে, সেইটো এতিয়া মই সেইটো ট্ৰিটমেণ্ট কৰিব লাগে, সেইটো দৰৱ একো দৰৱ খাব পৰা নাই। মই মানে এটা কাৰণে আপোনালোকক তেনেকৈ ভিডিঅ'টো দেখুৱাব পৰা নাই, মই আপোনালোকক কৈছোঁ আজিকালি অকণমান কিবা যদি তাত দেখা পোৱা মাত্ৰকে মানে কি হয়, বেলেগৰ ভিডিঅ' যদি তেনেকৈ দেখাওঁ ষ্ট্ৰাইক মাৰি দিয়ে, ডাইৰেক্ট ষ্ট্ৰাইক মাৰি দিয়ে। সেইকাৰণে মই আপোনালোকক সেইকাৰণে তেনেকৈ দেখাব লগা হ'ল ভিডিঅ'টো। এতিয়া মই আপোনালোকক এষাৰ কথা কওঁ, বহুত সাংবাদিকক দেখিছোঁ তেনেকৈ দেই, বহুতেই দেখিছোঁ, বহুত সাংবাদিকক দেখিছোঁ, এই তালৈ যে গৈ পেলাই ইমানখিনি দুখত ভাগি আছে, হয়নে? ইমানখিনি দুখত ভাগি থকাৰ মুখখন দেখিলে বা ঘৰৰ পৰিৱেশটো দেখিলে গম পোৱা যায় তেখেতসকলৰ ওচৰত কি আছে কি নাই, যে বেমাৰটো হোৱাৰ কাৰণে এইখিনি সম্পত্তি তেওঁলোকৰ ওচৰৰ পৰা নাইকিয়া হৈ গৈছে। তাৰ পাছতো এই সাংবাদিকজনে মোৰ ভাল নালাগিলে এটা কথা, আপোনালোকে মতামতটো জনাব যে আপোনাৰ গেছৰ চিলিণ্ডাৰটো আপোনালোকৰ বেচিব লগা হ'ল নেকি, গেছৰ চোলাটো বেচিলে নেকি, আপোনাৰ সোণৰ আ অলংকাৰ নাইকিয়া হ'ল, তাৰপিছতে কেনেকৈ চলিছে, কি খাইছে, বা আৰু কৈছে আলমাৰিটো বেচিলে নেকি, এইবিলাক কি মানে তেওঁতো দুখত কথাটোকে ক'ব পৰা নাই, হয়নে? গতিকে কেনেকুৱা ধৰণৰ তাত গৈ পেলাই তেনেকৈ প্ৰশ্নবিলাক কৰে, বেছিকৈ দুখহে লগায় তেখেতসকলক। গতিকে মই অনুৰোধ জনাইছোঁ যোনসকল সাংবাদিক তেনেকৈ যায়, তেখেতসকলৰ পৰিস্থিতিটো বুজ লৈ পেলাই আপোনালোকে মনতে ভাবিবই লাগে কেনেকুৱা এটা দুখত তেওঁলোক থাকে, তাৰপাছতো আপোনালোকে আকৌ দুখতো আকৌ আপোনালোকে দুখহে দিয়েগৈ। গতিকে খং মানে বেয়া লাগি গৈছে আপোনাৰ প্ৰশ্ন কিছুমানত দেই, মই কৈছোঁ কি প্ৰশ্ন কিছুমান সুধি আছে তেখেতে মানে সেইকাৰণে বেয়া পাই পেলাই তেনেকৈ কথাটো কৈছে, তেখেতৰ কথাতে মানে প্ৰকাশ পাইছে কথাখিনি, মহিলাগৰাকীৰ কথা কৈছোঁ, এই খুৰীগৰাকীয়ে মানে কথাটো ক'বলৈকে বিচৰা নাই, কে এটা ব্ৰেড 7 দিনলৈকে খাই থাকে বা কেনেকৈ চলিছে সকলোখিনি কৈছে, তাৰপিছতো আপোনাৰ পুত্ৰৰ আমুক, আপোনাৰ আলমাৰিটোহে এনেকুৱা, সোণৰ গহনাখিনিহে বেচা গ'ল, কিবা চাওক এটা পুত্ৰ, তেখেতে জানিছে তেখেতৰ বেদনাটোত একদম প্ৰকাশ কৰিব পৰা নাইকিয়া, তেওঁ কিমান কষ্ট পাই আছে, কিমান কষ্ট পাই আছে, সেই ডেকা ল'ৰাটো বিচনাত তেনেকৈ চটফটাই আছে, মাতৃগৰাকীয়ে কিমান কষ্ট পাই আছে সেইটো এগৰাকী মাতৃয়েহে বুজি পায়। গতিকে এইখিনিকে আপোনালোকক ক'লোঁ, আৰু পাৰে যদি আপোনালোকে অকণমান হ'লেও তেনেকৈ সহায় কৰিব দেই, ওচৰৰ যদি কোনোবা মোৰ ভিডিঅ' চোৱা লোকসকল আছে তেনেহ'লে আপোনালোকে সহায় কৰিব, আৰু ময়ো কিবা এটা কৰি হ'লেও তালৈ যাবলৈ চেষ্টা কৰিম। আৰু মই কৈছোঁ মোৰ যাতায়াতৰ মানে অসুবিধাটোৰ কাৰণে মানে ভাইটি এইকেইদিন অকণমান ব্যস্ত হৈ আছে, ভাইটি ব্যস্ত হৈ থকাৰ কাৰণে মানে মই মৰিগাঁৱলৈকো যাবলগীয়া হৈ আছে, তালৈকো যাব পৰা নাই, আৰু কিছু কিছু কাম আছে মোৰ, গতিকে মই তালৈ যাব পৰা নাই, কিন্তু কাইলৈৰ পৰা যাম, আপোনালোকে চাব। আৰু সেইখিনিকে আপোনালোকক ক'লোঁ, মানুহে মানুহৰ বাবে অকণমান কৰকচোন, আজি তেওঁক মাহটোৰ কাৰণে কিমান ঔষধ লাগে, 4,000-5,000, আৰু আমি কি কৰোঁ, আমি কেতিয়াবা এটা চোলাতে 4,000-5,000 টকা দামৰ কিনি লওঁ, হয়নে নহয় বাৰু? আমি কাপোৰ কানি কিনিয়ে আমি সিমানকেইটা পইচা আমি শেষ কৰোঁ, বা এটা চোলাতেই আমাৰ কেতিয়াবা 5,000-6,000 খৰচ কৰে।
কোনোবা এটা মাহত যেনিবা আমি তেনেকৈ চোলা এটা নললোৱে, সেই পইচাকেইটাৰে আমি কাৰোবাক যদি অকণমান হাঁহি বিৰিঙাবৰ পাৰোঁ, আমাৰ সেই পইচাকেইটাই যদি কাৰোবাৰ জীৱনটো আকৌ সুন্দৰ হৈ উঠে, গতিকে আমি তাত পইচাটো খৰচ কৰাটো আমাৰ জৰুৰী। মানে আমি সেইটো তাত পইচাটো তাত আমি দিলে আমি অকণমান হ'লেও সন্তুষ্টি লাভ কৰিম, অকণমান হ'লেও তেওঁলোকে কি কৰিব, ভালকৈ পৃথিৱীত জীয়াই থাকিব পাৰিব দুদিন। আমি থকাটোৱে নহয়, আমি ভালকৈ থকাটোৱে নহয়, আমাৰ লগতে সকলো যেন ভালে কুশলে থাকক, আমাৰহে সেইটো আমাৰ মানৱতাৰ খাতিৰত আমি সেইখিনি কৰিব লাগে। আমি মানুহে মানুহক অকণমান তেনেকৈ চাব লাগিব। গতিকে মই যিহেতুকে এই কথাসমূহ আপোনালোকক কৈছোঁ, মই কৈছোঁ কাৰণ আমিও এগৰাকী মাতৃ, আৰু এগৰাকী মাতৃয়ে জানে তেখেতৰ পুত্ৰৰ সেই কৰুণ দৃশ্যখিনি কেনেকৈ চাই থাকে, হয়নে, কেনেকৈ চাই থাকিব পাৰোঁ। আৰু মোৰ মানে এটা কথাই বেয়া লাগে, প্ৰত্যেকটো কথা যেতিয়া নিজৰ গাত চিকুটি চাব, কেতিয়াও বেলেগে মানে কেতিয়াও মানে আপুনি অকণমান হ'লেও সহায় কৰিবলৈ যাবই, প্ৰত্যেকটো কথা যেতিয়া নিজৰ গাত চিকুটি চাব যে আজি যদি মোৰ লগত এনেকুৱা হোৱাহেঁতেন, মোক যদি সেই বিপদৰ সময়ত কোনোবাই লাগিলে 100 টকা এটাই দিয়ক, কিমান এটা সকাহ পোৱা যায়। আৰু সেই খুৰীগৰাকীয়ে কি কৰিছে গম পাইছেনে, সেই খুৰীগৰাকীয়ে এটা ব্ৰেড এসপ্তাহলৈকে তেনেকৈ খাই আছে। গতিকে ওচৰ চুবুৰীয়া মানুহে যাতে অকণমান খোৱা বোৱাটোতো চকু দিবচোন দেই, আপোনালোকে কেইটকানো যাব, হয়নে, বা 200 টকা এটা বজাৰ কৰিলেও তেওঁলোকে দুদিন তিনিদিন খাব পাৰিব ন, 200 টকা বস্তুখিনি তেনেকৈ ফ্ৰুটছেই হওক বা তেনেকৈ কিবা বিস্কুট ব্ৰেড তেনেকৈ কিনি দিলেও, চাউলপাত কিনি পেলাই এতিয়া বনাবলৈকো বাৰু গেছটো নাই বুলি কোৱা শুনিছোঁ, এতিয়া কেনেকৈ কি কৰিছে ওচৰলৈ গ'লেহে গম পাম। গতিকে মই যাবলৈ চেষ্টা কৰিম, আৰু মই এটা কাৰণেই যাব পৰা নাই, মোৰ ঘৰতো বাৰু কাম লাগি আছে, আৰু লগতে আমাৰ মানে যোনজন ভাইটি মোৰ লগত যায় সেই ভাইটিৰ অকণমান মানে ব্যস্ততা থকাৰ কাৰণে মই ইফালে সিফালে যাব পৰা নাই, কাৰণ মই অকলে তেনেকৈ গাড়ীখন লৈ যাবলৈ মোৰ অকণ ভয় লাগে, আৰু মই সেইটো ক্ষেত্ৰত সেইকাৰণে মানে মই মৰিগাঁৱলৈকো যাব পৰা নাই, নিৰ্মালী বৰাৰ ওচৰলৈ যাব পৰা নাই, সেই কণমানিটোৰ ওচৰলৈ। বাৰু এটা কথা, সেই কণমানিটো মানে ধৰক যিটো বেমাৰ, সেই বেমাৰটো কণমানিটো সুস্থ হ'ব, লাহে লাহে হ'ব, কিন্তু মানে কণমানিটোৰ ওচৰলৈ যামেই, কিন্তু এই মোৰ যোনজন ভাইটিক আজি দেখিলোঁ, যোনজন যুৱকক আজি দেখিলোঁ, মনটো একদম বহুত দুখ লাগি আছে, মোৰ বহুত দুখ লাগি আছে, আৰু সকলোকে আহ্বান জনাইছোঁ দেই, সকলোৱে যাতে অকণমান হ'লেও সহায় কৰক, কোনোবা এটা মাহত লাগিলে আপোনালোকে তেনেকৈ কাপোৰ কানি লোৱাটো কমাই দি পেলাই বিলাসিতাটো অকণমান, সকলোকে কৈছোঁ বিলাসিতাটো অকণমান কমাই পেলাই আমি যাতে এই যোনসকল দৰিদ্ৰ সীমাৰেখা মানুহ, যোনসকল দৰিদ্ৰ সীমাৰেখাৰ মানুহ, তেখেতসকলক যাতে অকণমান হ'লেও আমি আমাৰ ফালৰ পৰা যোনসকলে দিব পৰা ক্ষমতাটো আছে তেখেতসকলৰ কথা কৈছোঁ, অকণমান যাতে সহায় কৰক, আৰু আমাৰ সেই সহায়কণে তেখেতসকলক যাতে অকণমান পৃথিৱীত ভালকৈ জীয়াই থাকিবলৈ উৎসাহ দিয়ে, সেইটোহে মই ভাবোঁ। গতিকে এইখিনিকে আহ্বান জনাইছোঁ, লাগিলে মোৰ ভিডিঅ' চাই যোনসকলে বেয়া পায়, একা শেষত কৈছোঁ, সকলোকে ভালে কুশলে ভগৱানে ৰাখক, কাৰো জীৱনত যাতে এনেকুৱা বেমাৰ বিঘিনি কোনো মানুহৰে নহওক দেই, সকলো ভালে কুশলে থাকক, কাৰোৱে নহওক যাতে, মই সেইটোকে প্ৰাৰ্থনা কৰোঁ, কাৰণ ভালকৈ থাকিবলৈ সকলোৰে মন যায়, ভালকৈ খাবলৈ, ভালকৈ ফুৰিবলৈ, ভালকৈ এসাজ পিন্ধিবলৈ সকলোৰে মন যায়, গতিকে সকলোৰে যাতে ভগৱানে সেই কামনাবিলাক পূৰণ কৰক, তাকেই কৈছোঁ, মোক বেয়া পোৱা সকলোকো যাতে ভগৱানে ভালে কুশলে ৰাখক দেই, একো যাতে বেমাৰ বিঘিনি নিদিয়ক, তাকেই ক'লোঁ, আৰু সকলো ভালে কুশলে থাকি পেলাই এতিয়া মই কৈছোঁ আৰু, গতিকে এতিয়া সামৰণি মাৰিছোঁ, ইয়াৰ কথা ক'লে বহুত দুখ লাগি গৈ থাকে আৰু মোৰ দেই, গতিকে সামৰণি মাৰিছোঁ, শেষত আকৌ কৈছোঁ, সকলো ভগৱানে সকলো ভালে কুশলে থাকিব, সকলোৱে নিজৰ দেহাটোৰ প্ৰতি যত্ন ল'ব, গতিকে আজিলৈ আহিছোঁ।